শ্ৰীময়ীলৈ স্বাগতম জনাইছোঁ। মই প্ৰিয়াংকাই। শ্ৰীময়ী, আজি বহু দিনৰ পিছত আমি আপোনালোকৰ মাজলৈ লৈ আহিছোঁ। প্ৰায় 8 মাহৰ বিৰতিৰ অন্তত পুনৰ আহিছোঁ লাইভ। আৰু মই ভাবোঁ মহিলাসকলে বিশেষ আগ্ৰহেৰে শ্ৰীময়ীলৈ ৰৈ থাকে, কাৰণ শ্ৰীময়ীৰ জৰিয়তে মহিলাসকলৰ কাৰণে বিশেষকৈ টিপছ বহুত থাকে। সেয়া হওক লাগিলে ফেশ্বনৰ হওক, কুকিঙৰ হওক, ৰন্ধা বঢ়া হওক বা স্বাস্থ্যই হওক, শ্ৰীময়ীৰ জৰিয়তে আমি বিভিন্ন ক্ষেত্ৰৰ বিভিন্ন বিষয়ৰ লগত জড়িত অতিথি বা বিশেষজ্ঞ আমি লৈ আহোঁ, যাৰ লগত আপোনালোকে পোনপটীয়াকৈ কথা পাতিব পাৰে আৰু বিভিন্ন ধৰণৰ দিহা লাভ কৰিব পাৰে। আমি কথা পাতিম, পুনৰ আহিছোঁ আপোনালোকৰ মাজলৈ লাইভ। আজি আমাৰ লগত আছে ফেশ্বন ডিজাইনাৰ অজন্তা আহমেদ। আজি আমি ফেশ্বনৰ কথা পাতিম আৰু মই ভাবোঁ যিসকল মহিলা বিশেষকৈ দৰ্শকসকলে ৰৈ আছিলে, বহুদিন ধুনীয়া ধুনীয়া কাপোৰ দেখা নাই, কেনেকুৱা কাপোৰ এতিয়া ট্ৰেণ্ডত আছে, কি ৰং আহিছে, কইনাৰ বাবে মেখেলা চাদৰ যদি ল'ব বিচাৰিছে, বিয়া যদি আছে কেনেকুৱা ল'ব, কিমান দামত এতিয়া সকলোতে এভেইলেবল, সেই বিষয়ে আমি কথা পাতিম। আমি আজি চাম ডিজাইনাৰ সাজপাৰ কম মূল্যৰ পৰা পিয়'ৰ পাট, যিটো আজিকালি বহুতো মিক্স পাট, পলিপাট, বিভিন্ন ধৰণৰ ভেৰাইটি ওলাইছে, কিন্তু পিয়'ৰ পাট ক'ত পাব, কেনেকৈ চিনি পাৰি, সেইবিলাক চিনিব পাৰিব বা কেনেকৈ জানিব, কেনেকুৱা কেনেকুৱা ডিজাইন এতিয়া এভেইলেবল, কি কি ৰঙত এতিয়া আছে, সকলো জানিব পাৰিব। আমাক বিভিন্ন টিপছ দিব ফেশ্বন ডিজাইনাৰ অজন্তা আহমেদে। অজন্তা, মই স্বাগতম জনাইছোঁ। ধন্যবাদ। বহু দিনৰ পিছত আজি এনেকৈ লগ পাইছোঁ আৰু ধুনীয়া ধুনীয়া কাপোৰ লৈ আহিছে। হয়, প্ৰায় 8 মাহেই হ'ল নেকি, তুমি 8 মাহ বুলি ক'লা, আৰু ফেব্ৰুৱাৰীতে নিশ্চয় আমি শেষ কৰিছিলোঁ। হয়, তাৰপিছৰ পৰা তোমাৰ ইমানকেইটা দিন আমাৰ একদম ভাল লগা দিনবোৰ যেন আকৌ ঘূৰি আহিছে, এনেকুৱা এটা অনুভৱ হৈছে। আকৌ প্ৰগ্ৰেম কৰিব আহিছোঁ, খুব ভাল লাগিছে। তাকেতো, কাৰণ এটা দীঘলীয়া বিৰতি গ'ল, ঘৰতে থাকিলে আৰু, কিন্তু আপোনালোকৰ যিটো সেইটো সকলোৰে তাত প্ৰভাৱ পৰিছে। হয় হয়, নিশ্চয়কৈ পৰিছে। অঁ, বনাইছে, কিন্তু সেইখিনি ধৰক ইমান দিনে বুটিকতে আছে, বুটিকতে বহুত দিনৰ পিছত দেখাব পাৰিব। হয়, আজি বহুত দিনৰ পিছত দেখাব পাৰিম। আৰু যদিও তোমাৰ পেণ্ডেমিকৰ সময়টোত আমাৰ বোৱনীসকল যাব পৰা নোৱাৰিলে ঘৰলৈ, সেইখিনি সময়ত আমাৰ যথেষ্টখিনি কাপোৰ বনোৱা হ'ল। আচ্ছা, কাম কাম বাঢ়িলে, কাম যথেষ্টখিনি কাম তেওঁলোকে কৰিলে, যিহেতু কৰি ল'ব পাৰিছে, এতিয়া আপোনাৰ ষ্টক ফুল, একদম ষ্টক পুৰা ফুল, যাক যেনেকুৱা যি কালাৰ লাগে আমি তেনেকুৱা ধৰণকে বনাই দিব পৰা হৈ আছো। এই সময়খিনিত অকণমান ক্ৰিয়েটিভিটি বা কেনেকুৱা কালাৰ মিক্স এণ্ড মেক্স কৰি পেলাই আপোনাৰ কৰা হয়, তেনেকুৱা এবাৰ বহুত তেনেকুৱা কিছুমান কাপোৰ মই আনিছো। মানে কি হয়, সদায় সময়ৰ দেখোন অভাৱেই হয়, আমি তেনেকে ইমান ব্যৱস্থা কৰি থাকিব নোৱাৰো। হয়, গতিকে বন্ধৰ দিনকেইটাত আমি সেইখিনি এটা মানে ভাল ছাইডটো চালে সেইখিনিও অকণমান দেখা পাওঁ, অলপ সময় দি কামখিনি কৰিব পাৰিলোঁ। বহুত ৰং তৈয়াৰ হ'ল আচলতে, সঁচা কথা ক'ব গ'লে। আমি ধুনীয়া ধুনীয়া কাপোৰ চাম আৰু আপোনালোকৰ বাবে ফোন লাইন খোলা আছে, যদি অজন্তা আহমেদৰ সৈতে আপোনালোকে কথা পাতিব বিচাৰে তেনেহ'লে ফোন কৰিব পাৰে, বা যদি তেওঁক লগ ধৰিব বিচাৰে তেনেহ'লে এই অনুষ্ঠানৰ পিছত লগ ধৰিব পাৰিব। কিন্তু কেনেকৈ সেই বিষয়ে জানিবলৈ ফোন কৰিব লাগিব, ফোন কৰক, আমাৰ ফোন লাইন খোলা আছে, ধুনীয়া ধুনীয়া কাপোৰ আমি চাম আজি। আৰু অজন্তা বাই আজি আমাক দেখাব ধুনীয়া ধুনীয়া কইনাৰ সাজৰ পৰা আমি যিবোৰ ৰাফ ইউজ কৰিব পাৰোঁ, আজিকালি ভেৰাইটি ওলাইছে, মানে বহুত ওলাইছে আজিকালি, হয় একেবাৰে ধৰিব নোৱাৰি, পাটৰ দৰে দেখাত কিন্তু পাট নহয়, তেনেকুৱা বহুত ধৰণৰ কাপোৰ ওলাইছে, সেইবিলাক বেছিভাগ মেচিন মেডে হয়, আৰু মই যিহেতু তেনেকুৱাও আনিছোঁ, তেনেকুৱাও দেখুৱাম। এতিয়া আপোনাৰ বুটিকত যদি আমি কওঁ একদম কম মূল্যৰ পৰা, তেনেহ'লে কিমান দামৰ পৰা এভেইলেবল? আমি 700ৰ পৰা দিব পাৰোঁ, 700 টকাৰ, 700 টকাৰ পৰা। আগতে যিবিলাক কাপোৰ আমি 1500 মান টকা আছিল, এতিয়া সেইবিলাক আৰু কমত দিব পৰা হৈছোঁ। সেইবিলাক কাপোৰ আমি নবনাওঁ, আমি জাষ্ট ষ্টক ৰাখোঁহে। আমি যিখিনি বনাওঁ কাপোৰ, পাটৰ কাপোৰ আমি বনাওঁ, অকল পাট মুগা এইখিনি বনাওঁ, কিন্তু সেইবিলাক কাপোৰ আমি ৰাখিছোঁ বুটিকত, একদম 700ৰ পৰা আছে। খুব ধুনীয়া কাপোৰ, মই কেইযোৰমান আনিছোঁ, দেখুৱাইও দিম। প্ৰথমে পাটৰ পৰা আৰম্ভ, পাটৰ পৰা আৰম্ভ কৰোঁ। প্ৰথমে মই এযোৰ পাটৰ কাপোৰ দেখুৱাওঁ, এই কাপোৰযোৰ, এই কাপোৰযোৰ তেনেকৈ এইটো বগাত মৰা হৈছে। আমি আগতে এনেকুৱা কালাৰ উলিয়াবলৈ হ'লে আমি দুটা কালাৰ তোমাৰ লাইট পিংকত মাৰিছিলোঁ, এতিয়া এই কাপোৰটো আমি বগাত ৰঙাৰে মাৰিলত এইটো কালাৰ আহিছে, বগা ৰঙা, বগা ৰঙা, দিগটো বগা আৰু বাণীটো ৰঙা। আচ্ছা, এইযোৰ, এই কাপোৰযোৰ খুব হেভি, অৰেঞ্জেৰে মিনা কৰা হৈছে আৰু খুব ছফ্ট, লাইট ৱেইট, লাইট ৱেইট, আৰু তোমাৰ ইয়াত খুব হেভিকে কাম কৰা হৈছে, এইখিনিত সৰু বুটা দিছোঁ, আকৌ এইখিনি ডাঙৰ বুটা দিছোঁ, আকৌ এয়া সৰু বুটা দিছোঁ, ডাঙৰ বুটা, এনেকৈ গোটেইখন মিক্স কৰি দিয়া হৈছে। হয়, খুব ধুনীয়া এটা কালাৰ, কালাৰটো খুব ধুনীয়া ইয়াৰ লাগিছে। এইযোৰ কইনাই জোৰোণতো পিন্ধিব পাৰিব, লাইটৰ ইচ্ছা কৰে যদি লাইট কালাৰ পিন্ধিব এইটো পিন্ধিব পাৰিব। মানে এই কাপোৰবিলাকত শকত কম দেখি, শকত কম দেখি, আৰু যিহেতু ইয়াত সৰু মাজৰ সৰু ফুলটো মই খুব সৰুকৈ কৰিছোঁ, তেতিয়া অলপ ক্ষীণ লাগে ছোৱালীবিলাকক। হয়, আৰু ইয়াতে এতিয়া আপোনাৰ অকণমান বেলেগ ধৰণৰ হৈছে, কালাৰ বেলেগ ধৰণৰ হৈছে, খুব ধুনীয়া হৈছে।
খুবই ধুনীয়া এজো কাপড় এজো পিওর পাট আজকালি কাপড় বিলাক মানে এটা আপনি নিজেও কইছে যে করিব নোৱাৰি ধুইব নোৱাৰি মানে অসুবিধা হয় মানে তোমার আমি তো জিখিনি কাপড় আমি নিজেই বনাও সেই কাপড়খিনি ধৰা আমি ধুনিয়াকে গম পাও যে এখিনি পাট কিন্তু কিছমান আপোনাৰ হালৰ কাপড় যদি লয় তাত তো আপোনাৰ মিক্স একো না থাকে তাতে একো মিক্স না থাকে আপুনি তো হে মিক্স পাট বা পলি পাট আপোনাৰ বনাও মই কেতিয়াও নবনাও হেবো মই একো মিক্স নকৰো হেবিলাক মই ফেক্টৰিলে নানুই আৰু আমি ফেক্টৰিত অকল পাট আৰু মুগা বনাও পাট আৰু মুগা বনাও আৰু বাকি এবিলাক এতিয়া 100% পিওর পাট আৰু কোনোবাই যদি ইচ্ছা কৰে আমি এটো দেখুৱাইও দিব পাৰো যে কেনেকে পাটটো হয় পিওর পাটটো কেনেকে চাব লাগে এখন এখন মেখেলাখন এখিনি তলৰ ফুল খিনি খুব মৰম লগা আজি কাপোৰ আৰু যেটো আপুনি এটো অরেঞ্জত দিছে অরে এটো মিনাটো অরেঞ্জত দিছো এই কাপোৰটো মানে ধৰা কইনা ৰিসেপশনত পিন্ধিব কাৰণে খুব ধুনীয়া কাপোৰ হয় ব্লাউজটো খুব ডাঙৰকে দিয়া হৈছে আৰু এটা কালৰ মই দেখুম আৰু এখিনতে কম মই যিজু কাপোৰ পিন্ধি আছো এজু অজন্তাৰ পৰে হয় খুব ধুনীয়া মিক্স এণ্ড ম্যাচ হয় এজু এজু হয় এখন চাদৰখন এটো এটা কালৰ ধুনীয়া এটো ব্লু এটো ব্লু এটো হোৱাইটত ব্লু মৰা গৈছে লাইট ব্লু আজিকালি এনেকুৱা অকমান লাইট কালারবোৰ খুব ভাল লাগে এটা লাইট কালারই হয় লাইট কালারবোৰ এটা খুব বিচাৰিছো এটো ব্লু যদি অকমান গ্রিন গ্রিন এটা আছে এটো মানে এটো এটো লাইট গ্রিন মৰা হৈছে ইয়াত আচ্ছা হোৱাইটত লাইট গ্রিন মাৰিছো আচ্ছা একদম লাইট গ্রিন মাৰিছো এখানে এটা ব্লেক কালার হৈছে ব্লেক কালার হৈছে আৰু ইয়াত মই যেটো হৰু হৰু মিনা ৰাখিছো সেটো লয়া গ্রিনত দিছো মানে এটো কাপোৰটো আমি চালে এতিয়া ক্যামেরাত কেনে হৈছে না জানো কিন্তু এনে চালে অকমান লাইট গ্রিন হেতু আছে হয় ধুনিয়া এটা কালার হৈছে কালারটো খুব ধুনিয়া ইয়ার আৰু তোমাৰ ইয়াতে কি হয় মই এই কাপোৰ ধৰা বেলেগ আৰু একো দিব বিচৰা নাই মই ইয়াত গ্রিনৰে কৰিছো এটো হৈছে তোমাৰ একদম যেটো আমাৰ বটল গ্রিন এটো ব্ল্যাক নহয় কিন্তু ব্ল্যাক নহয় না বটল গ্রিন হয় এটো বটল গ্রিন আৰু এটো পেৰট গ্রিন আচ্ছা তাৰমানে জেনেৰেলি ধৰা এইবোৰ যোৰ কাপোৰ আমি বনোৱাৰ কাৰণে এইকেইটা কালাৰ দিছো আদাৰৱাইজ ধৰা ইয়াত কোনোবাই নীলা চিলা এনেকুৱা কিছুমান ৰঙো ব্যৱহাৰ কৰে কিন্তু অকণমান বেলেগ হয় ঘৰত বনোৱা কাপোৰবোৰ দেখিলেও ধৰিব পাৰিবা আৰু মানে এইটো আমি সাধাৰণতে বজাৰত এভেলেবল নহয় কাৰণ আজিকালি পাটৰ কাপোৰ বুলি ক'লে একেই হয় একেই টাইপৰ হয় সকলোৰে একেই খালি ফুলটো কালাৰটো বেলেগ হয় কালারটো বেলেগ হয় তলত এখোপা খুব ডাঙৰ ডাঙৰ এনেকুৱা ধৰণৰ ফুল কিছুমান দিয়ে কিন্তু এই কাপোৰবিলাক অকণমান বেলেগ ধৰণৰ হয় ঘৰত বনোৱা যিহেতু এখন মেখেলা আপোনালোকে নিজে কাস্টমাইজ কৰিব পাৰে বা ডিজাইনটো দিব পাৰে ঠিক আছে আমি কথা পাতিম আৰু আপোনালোকেও অনুষ্ঠানটো চাই থাকিব পাৰিব কিন্তু তাৰ আগতে লব লাগিব এটা সৰু বিৰতি হয় একচুৱেলি আপোনালোকৰ দোকান ক'ত বাৰু এখন আচ্ছা বুটিকৰ এড্ৰেছটো লাগে মই কৈ দিছো মোৰ বুটিকখন আছে গুৱাহাটী গণেশগুৰি নয়নপুৰত নামটো পাটমালৈ আৰু মোৰ আৰু এটা মাজতে কৈয়ে দিওঁ আৰু এখন মই খুলি আছোঁ আমাৰ এই গণেশগুৰিৰ পৰা আৰু এখন দোকান খুলিম আমি আমবাৰীত গুৱাহাটী আমবাৰীত ফোন নম্বৰটো মই কৈ দিওঁ এতিয়া আপোনাৰ এখনৰ ঠাইত দুখন হ'ল দুখন হ'ল আমি এক তাৰিখে খুলিম দোকানখন লোৱা হৈছে আৰু ফোন নম্বৰটো দি দিছোঁ সেইমতে কণ্টেক্ট কৰি আহিব পাৰিব 9854093333 ঠিক আছে আমাৰ যিহেতু প্ৰগ্ৰামটো আজি বহুদিনৰ পিছত আমি আৰম্ভ কৰিছোঁ বেছি কথা নাপাতোঁ হয় কাপোৰ চাওঁ ধুনীয়া এইযোৰ কইনাৰ কাৰণে এইযোৰ কইনাৰ হয় এইযোৰ গোটেই কাপোৰযোৰতে কইনাৰ ৰিচেপশ্যনত পিন্ধিব পাৰিব এইযোৰ কাপোৰ মানে সেই বুলিয়ে বনোৱা হৈছে আৰু পুৰা হেভি এযোৰ কাপোৰ হেভি কাপোৰ খুব ধুনীয়া লাগিছে এইযোৰ খুব যেটো আমাৰ অরেঞ্জ রেড যেটো রেডৰ ট্রেডমার্কৰ যেটো কালার হলে রিসেপশনৰ কাৰণে ধুনীয়া রিসেপশনৰ কাৰণে ধুনীয়া ধুনীয়া কালার এই কালারটো আজিকালি এনেকুৱা কালার বিলাক খুব বিচাৰে হয় ধুনীয়া কালার এটা এটো এটা খুব ধুনীয়া কালার এটো কিহত কি মাৰিছে বাৰু এটো তোমাৰ ব্লেকত মাৰিছো ব্লেকত যেটো ব্লেকত এটো ব্লেকত মাৰিছো এটো অকণমান তোমাৰ ব্ৰাউন টাইপৰ কালার মাৰিছো কালারটো খুব মৰম লগা মই এটো এই মাজত এইখিনি মাজত পৰিব তুমি লৈ দিলে আৰু ভাল লাগিব এটো মাজত পৰিব হয় এখিনি মাজত পৰিব খুব ধুনিয়া লাগিছে কালারটো বিৰাটে ধুনিয়া ব্লেকত মাৰিছে বুলি গম নাপায় হয় এবাৰ এনেকুৱা তোমাৰ ব্লেকত মাৰি পেলাই এইটো কালাৰ ধৰা আহিছে অকণমান বেলেগ ধৰণৰ হৈছে খুব মৰম লাগিছে এখন মেখেলাখন চাদৰখন এখন মেখেলাখন মই দেখুৱাম আৰু ইয়াত মই চাইডৰ পাৰিটো খুব সৰু কৰিছোঁ এইখন এইযোৰ কাপোৰত
তেতিয়া ভাল লাগে কেৰি কৰিবলো ভাল হয় এইখন মেখেলাখন ওয়াও বিৰাট ধুনিয়া লাগিছে হট পিঙ্ক আৰু গ্ৰীন এই কালৰ এটা খুব ধুনিয়া লাগিছে মানে যেটো আপোনাৰ কালৰ কম্বিনেশ্বন খুব মৰম লাগিছে এজু ইয়েলো আৰু এটা ফোন লৈছে ফোন ফোন হিচাপে ফোন ল কোনে কৈছে আপুনি হেল্ল' কোনি আছে সংযুক্ত বেছি নহৈছে এজু ইয়েলো আমাৰ সদায় যেটো কলকা কলকা বুটাটো দিয়া হৈছে ওপৰত সৰু সৰুকৈ দিয়া হৈছে আৰু তলত অলপ ডাঙৰকৈ দিয়া হৈছে আৰু তলৰ ফুলখিনি ইয়াৰ বৰ ধুনীয়া এইখিনি তোমাৰ সৰু সৰুকৈ মিনা কৰা আছে কলকাখিনিও সৰু সৰু একযোৰ আছে পিয়ৰ পাট আৰু আপোনাৰ শালত কোনোদিন আপুনি বেলেগ কাম নকৰে মানে পিয়ৰ আমি পাট আৰু মুগা কৰোঁ হয় মানে বেলেগ নাথাকে কিন্তু আপোনাৰ তেনেকুৱা ষ্টক আছে হয়তো আপুনি বেলেগৰ পৰা লয় হয় তেনেকুৱা আছে যেতিয়া আপোনাৰ 700 মানৰ পৰা ষ্টাৰ্ট আপুনি কৈছিলে তেনেকুৱা দুজন হয়তো ড্ৰপ আউট হ'লে চাপলে বিচাৰিব কেনেকুৱা আছে কি আছে এই দুযোৰে মই দেখুৱাওঁ এইবোৰ 700 ষ্টেপল কটন ষ্টেপল কটন বিলাক 700 ৰ 700 হয় এখন মেখেলা রাফ ইউজ করবলে ভাল রাফ ইউজ করবলে ভাল যেন কয় জিয়ে না হয় বেয়া না হয় কেতিও বেয়া না হয় আর ইয়াতে কামটো তোমার এরিরে করা আছে আচ্ছা এবোৰ আপোনাৰ নিজৰ হালৰ নহয় এবোৰ নহয় কিন্তু আপোনাৰ 800 টকাত আপোনাৰ বুটিকত বুটিকত পাব এই ধুনিয়া এটা কালার এজু ইয়া সাদৰখন এখন আৰু এজু কন্ট্ৰাস্ট হলে এজু বৰ ধুনিয়া হয় এজু মেখেলাখন ব্লেকত আছে এজু খুব ধুনিয়া 700 ত খুবই ভাল আৰু আৰু আহল বহল যথেষ্ট পিন্ধিব যথেষ্ট আহল বহল এইবোৰ সব মেচিন মেড বিলাক সাধাৰণতে 40 সাইজতে কৰা হয় এখন গ্ৰীন এণ্ড ব্লেক আৰু গ্ৰীন বুলি ক'লে এটা দুৰ্বলতা আছে ভাল লাগে গ্ৰীন কালাৰ খুব ধুনীয়া এটা গ্ৰীন গ্ৰীন আৰু তাৰ লগত মেখেলাখন ব্লেক খুব মৰম লাগিছে আৰু এইটো আপোনাৰ নিজৰ হালৰ নহয় তথাপিতো ধুনীয়া আৰু হে কম দামত 800 টকাত আমাৰ ভালে ডেইলি পিন্ধিবলগীয়া হয় তেওঁলোকে পাৰিব এজুৰ কি হয় এজুৰটো এজুৰ নুনি মিক্স নুনি হয় হয় ইয়াত এইবিলাক তোমাৰ আমি বনোৱা নহয় আচ্ছা এটো আপোনাৰ হালৰ নহয় খুব ধুনীয়া কিন্তু কাপোৰযোৰ কাপোৰযোৰ বৰ মৰম আৰু ইয়াত মই ৰঙাৰে দহি বাতি দিছো তেতিয়া অকণমান আৰু ধুনীয়া লাগে উজ্জ্বল লাগিব এবোৰ কিমান হয় এইবিলাক 2000 হয় 2000 টকা হয় আমি এটা ফোন লৈ লৈছো কোনে কৈছে আপুনি হেল্ল' কোনি আছে হেল্ল' হয় কক্সন হয় অলপ আগতে যে এই যে মানে এই অরেঞ্জ কালার দেখাইছিল পাটৰ কাপোৰযোৰ পাটৰ যিযোৰ হয় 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 সেইযোৰ আপোনাৰ কইনা আপোনাৰ যিযোৰ পিয়ৰ পাটৰ যিযোৰ দেখাইছিলে কইনাৰ কাৰণে সেইযোৰ সোমাই গৈছে অলৰেডি অ সেইযোৰ 17000 17000 হেভি হেভিযোৰ 17000 সেইযোৰ পিয়ৰ পাটত 17000 টকা অ এখন তাৰ মেখেলাখন এইযোৰ আৰু এইযোৰ খুব সিম্পল টছৰ হয় ইয়াত মই মেখেলাখন খুব হেভিকে দিছো আৰু খুব সিম্পলকে দিছো চাদৰখন এখন মেখেলাখন মেখেলাখনত এনেকে বহুত ডাঙৰকে ফুলখিনি দিয়া হৈছে আৰু ওপৰত সৰু সৰু বুটা আৰু এইটো অৰেঞ্জেৰে কৰা আছে মিনাখিনি অৰেঞ্জৰ খুব বিয়াতে মই পাৰি কিটা মেখেলাৰ মানে চাদৰ আচলটোতো খুব সৰুকে পাৰি দিছো আৰু চাইড পাৰিটো ইয়াৰ বেছি ডাঙৰ নহয় খুব চিম্পল কিছুমান অকেজনত খুব ভাল পিন্ধিবলৈ থাকিলে আপোনাৰ তলত আপুনি দেখাব পাৰে যিটো এইযোৰ দেখুৱাওঁ মই আৰু সেই পিংকযোৰো চাওঁ অঁ পিংকযোৰ এইটো আপোনাৰ চাগে নিজৰ হালৰ নহয় এইবোৰ নহয় নিজৰ হালৰ এটা খুব মৰম লগা এটা আমি ফোন লওঁ কোনে কৈছে আপুনি হেল্ল' হয় কওকচোন শুনি আছে শুনি আছে হয় এইযোৰ মোৰ যিযোৰ হাতত আছে এইযোৰ বিৰাট ধুনীয়া এইযোৰ 1200 1200 টকা 1200 টকা এইবিলাক 1200 টকা মিক্স পাট হয় হয় এইটো 1200 টকা আচ্ছা এইবিলাক মিক্স পাট ধুনীয়া ৰং হয় এইবিলাকত মানে কি হয় তোমাৰ এটাই প্ৰবলেম হয় প্ৰবলেমটো মই কৈ দিওঁ এই ইয়াত যিবোৰ পাৰি থাকে এক্সট্ৰাকৈ যিটো পাৰি দিয়া হয় পাৰিবোৰ অলপ ইয়াতে কম হয় আচ্ছা এইটো বস্তু মানে পাৰ্থক্য এইটোৱে অকণমান ইয়াত আপোনাৰ পাৰিটো লাগিব
কিন্তু তার কারণে এই জায়গাখিনি ব্ল্যাঙ্ক আছে ব্ল্যাঙ্ক থাকিব জায়গাখিনি ব্ল্যাঙ্ক থাকি গৈছে হয় এ পাড়িটো লাগি যাব কিন্তু এখন কারণ পিডিবলে একো সুবিধা নাপায় এতে অলরেডি বর্ডারটো আহিয়ে যাব আহিয়ে যাব হয় খুব মরম লাগিছে কাপড়টো ইমান ধুনীয়া 1200 টাকা বলি কওতে কালারটো খুব ধুনীয়া লাগে এজু তুমি তোমাকে লাগে ঠিক আছে এজু এজু নুনি নুনি কটন নুনি যেটো এটো নুনি কালারটো ইয়ার সব কিমান ধুনীয়া আৰু ইয়াত গুটেটো কামখিনি এৰিৰে কৰা আছে মিনাখিনি গুণাত আছে আচ্ছা এবো কেনে কয় এজু 3000 খুব মরম খুব ধুনীয়া এজু গুটে মসাৰ ৰখনে বাৰ্ডিক্ৰম কালারটো খুব ধুনিয়া ইয়ার খুব ধুনিয়া গুটে গাত এৰিৰে কৰা খুব ধুনিয়া লাগিছে আমাৰ সময় কমি আহিছে জানতে পাই এজু লাষ্ট এজু ব্ল্যাক কন দেখো আপুনি যেজু ব্ল্যাক পিনি আছে হেজু কিমান দাম এজু 1000 1000 টকা মাত্র 1000 টকা মাত্র 1000 টকা মই আনিছো এখানে দেখতে বলে এজু পাটৰ এজু 1000 নহয় এজু পিওর পাটৰ মাল্টি কালার ব্ল্যাক আউট খুব ধুনিয়া খুব ধুনিয়া লাগিছে মানে 7000 1200 পৰা পিওর পাটৰ লাগি সকলোখিনি আপোনাৰ তাত আছে মুগা লাগি খুব ধুনিয়া লাগিছে সময় কম কয়বা আপোনাৰ ফোন নম্বৰটো মই ফোন নম্বৰটো কৈছো মোৰ ফোন নম্বৰটো 9854093333 ঠিক আছে বহুত বহুত ধন্যবাদ আৰু সময় হৈছে শ্ৰীময় আজি খণ্ডৰ পৰা বিদায় লোৱা নমস্কাৰ।